নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে মেগীৰ এটি নতুন হেল্ডি টেষ্টি ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। এটা বাটিত এপেকেট বইল কৰি লোৱা মেগী ল'ব লাগিব। মেগীখিনি অলপমান নিমখ দি বইল কৰি ল'ব আৰু এতিয়া তাত মিহি মিহিকৈ কাটি লোৱা সৰু পিঁয়াজ এটা, মিহিকৈ কাটি লোৱা সৰু বিলাহী এটা, মিহি মিহিকৈ কাটি লোৱা জলকীয়া 2 বা 3টা লৈ ল'ব আৰু মিহিকৈ কাটি লোৱা ধনিয়া পাত দি দিব। এতিয়া তাত একাপ আটা আৰু আধা কাপ বেচন দি দিব। সোৱাদমতে নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু লগতে মেগীৰ মছলাৰ পেকেটটো দি ভালকৈ মিহলাই ল'ব লাগিব। এতিয়া তাত অলপমান পানী দি দিব। পানী বেছি দিব নালাগে, 2 চামুচমান, ডাঙৰ চামুচেৰে 2 চামুচমান পানী দি ভালকৈ মিহলাই ল'ব। মিশ্ৰণটো ৰেডি হৈছে। এতিয়া টাৱা এখন গৰম কৰি তাত ৰাইচ ব্ৰেন অইল অলপমান দি দিব আৰু তাৰপিছত বনাই লোৱা মেগীৰ মিশ্ৰণখিনি হেতাৰে দি ভালকৈ সাৱধানে বহলাই দিব লাগিব আৰু ঢাকনিখন লগাই দিব 2 মিনিটৰ কাৰণে। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি ৰেচিপিটো বনাব লাগিব। 2 মিনিট পিছত লুটিয়াই দিব আৰু পুনৰ ঢাকনিখন লগাই 1 মিনিটমান ৰখাৰ পিছত এয়া মেগীৰ টেষ্টি ব্ৰেকফাষ্ট ৰেচিপি ৰেডি হৈ যাব। যদি ৰেচিপিটো ভাল লাগে আপোনালোকে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ঠিক তেনেকৈ বাকী কেইখনো আপোনালোকে বনাই ৰেডি কৰি ল'ব। এয়া মেগীৰ টেষ্টি আৰু হেল্ডি ব্ৰেকফাষ্ট ৰেচিপি ৰেডি হৈ গ'ল। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলেও ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।